তেজপুরৰ এটা ইতিহাস প্ৰসিদ্ধ পুখুৰী। এই পুখুৰীটো খন্দা হোৱাৰ পাছত প্ৰথমে ৰাইজে গাখীৰ ঢালিছিল। এই পুখুৰীটোৰ পানী কেতিয়াও শুকাই নাযায়। তেজপুৰ চহৰৰ পৰা 5 কিলোমিটাৰ পশ্চিমে হজৰাপাৰ অঞ্চলত থকা এই পুখুৰীটো হৈছে হজৰা পুখুৰী। এই হজৰা পুখুৰী নিৰ্মাণ কৰিছিল বৰ্মন বংশৰ হৰ্যৰ বৰ্মাই। বৰ্মাই 70 একৰ মাটিত এটা বৃহৎ পুখুৰী খনন কৰিছিল আৰু ইয়াত ঢালিবৰ বাবে স্থানীয় ৰাইজক নিজৰ নিজৰ ঘৰৰ পৰা এঘটিকৈ গাখীৰ আনিবলৈ আহ্বান জনাইছিল। ঠিক তেনেদৰেই সকলো ৰাইজে এঘটিকৈ গাখীৰ আনি খান্দি থোৱা পুখুৰীটোত ঢালি দিছিল। এনেদৰেই এই পবিত্ৰ হজৰা পুখুৰীটোৰ নিৰ্মাণ হৈছিল। পুখুৰীটোৰ আৰু এক বৈশিষ্ট্য হৈছে যে ইয়াৰ পানী কেতিয়াও শুকাই নাযায়। শীতকালত পৰিভ্ৰমী চৰাইৰে গোটেই এই হজৰা পুখুৰীৰ পৰিৱেশ অতি নান্দনিক হৈ পৰে। এই মনোমোহা পৰিৱেশ পৰিদৰ্শন কৰিবলৈ স্থানীয় ৰাইজৰ উপৰিও বিদেশী পৰ্যটকৰো ভিৰ হোৱা দেখা যায়। বৰ্তমান হজৰা পুখুৰীটোৰ এটা অংশ সাঁতোৰ ক্লাব হিচাপে ব্যৱহাৰ কৰি আহিছে, য'ত আগ্ৰহীসকলক সাঁতোৰৰ প্ৰশিক্ষণ দিয়া হয়। এই স্থান আৰু আটক ধুনীয়া কৰি তুলিবলৈ বৰ্তমান তেজপুৰ প্ৰশাসনে বিভিন্ন পদক্ষেপ হাতত লৈছে। পৰ্যটনৰ ফালৰ পৰা তেজপুৰ চহৰৰ এক সুকীয়া স্থান আছে। পৰ্যটনৰ ক্ষেত্ৰলৈ এই হজৰা পুখুৰীটোৱে এক গুৰুত্বপূৰ্ণ অৰিহণা আগবঢ়াই আহিছে। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ প্ৰতিবেদন, লোকেল 3।